শিকাতি সপোন বাতৰ তুমিয়ে চমকা পোহৰ জোনা আউলি বাউলি মন সাগৰ তুমি ধুতলা নীলা আকাশ চাওঁ ঘনে ঘনে যাওঁ বাৰে বাৰে বিচাৰি উশাহৰ ঠিকনা কওঁ কিনি জকে ৰজেনি ৰবে দুচকুৰ মিঠা খৰা সপোন তুমি পুৱতিৰ তৰা হেঁপাহ তুমি পুৱতিৰ তৰা সপোন তুমি পুৱতিৰ তৰা হেঁপাহ তুমি পুৱতিৰ তৰা তোমাৰ নিচিনা ধুনীয়া ছোৱালী এজনীয়ে গাড়ী চলালে পাছৰ চিটত বহি যোৱাৰ মজা কিবা লাগিব ৰমন আপুনি এতিয়া ইয়াৰ পৰা যাওক এই বেদ প্ৰেম কৰিছই যেতিয়া এই ভয় চয়বোৰ বাদ দে সোনকালে মনৰ কথাবোৰ কৈ দে কি হ'ল হিৰো তোৰ এই হিৰোগিৰি তাইৰ আগত দেখুৱাবি মোৰ লগত নচলিব নালাগে আমাৰ বাবে যুঁজিব এইবোৰ আমাৰ সমস্যা আৰু ইয়াৰ সমাধান আমি নিজে কৰিম
হ'বচোন। মই আপোনালোককে বিচাৰি আছিলোঁ। আমাক কিয়? তই মোক যিখন গাড়ীৰ নাম্বাৰ দিছিলি, গাড়ীৰ মালিকৰ নাম বদন বৰা, বয়স 55 আৰু এড্ৰেছটো ভেটাপাৰা দেখাইছে। নাই নাই, তাৰ বয়স 55 বছৰ নাছিল, সিটো এটা ডেকা ল'ৰা। তেনেহ'লে সেইটো সেইখন গাড়ীৰ মালিক নাছিল, সি ড্ৰাইভাৰহে আছিল। তই এইটো ঠিকনাত গৈ মালিকৰ লগত কথা পাত, তাৰ নাম ঠিকনা লিখি আনিবি। তাৰপিছত ড্ৰাইভাৰৰ লগত কি ক'ত কৰিব লাগে মই কৰিম। ঠিক আছে বাৰু, কিন্তু আপুনি পাহৰি নাযাব, যেতিয়ালৈকে সি দুপিত নাপায় তেতিয়ালৈকে মোৰ মনটো শান্তি নহ'ব। দে হ'ব। মোৰ ভুল হৈছিল, মই তোমালোকৰ ওপৰত কেছ দিব নালাগিছিল, মোক ক্ষমা কৰি দিয়া। গাড়ীখন ৰখোৱাচোন, আমাক যাবলৈ দিয়া। আপুনি মনে মনে বহি থাকক, মুখেৰে একো কথা নক'ব। আৰু আপুনি যি ভুল কৰিছে তাৰতো শাস্তি আপুনি পাবই লাগিব। ইমান সহজেতো মই ক্ষমা কৰিব নোৱাৰিম, গতিকে মোক মোৰ কাম কৰিবলৈ দিয়ক। মা, আমি কলৈ গৈ আছো? তোমাক কথা এটা ক'বলৈ আছিল। তুমি মোক কেৱল ভুল নুবুজিবা আৰু গালিও নাপাৰিবা। আৰে প্ৰথমে কথাটোতো ক। তাৰমানে আচলতে মা, ক আকৌ। সপোন তুমি পুৱতিৰ তৰা, হেঁপাহ তুমি পুৱতিৰ তৰা। সপোন তুমি পুৱতিৰ তৰা, হেঁপাহ তুমি পুৱতিৰ তৰা। বেদ নাই, ফোনটো ছুইচ অফে। দৰকাৰী কথা আছিল মোৰ, কিন্তু তাৰ ফোনটোৱে ছুইচ অফ। এতিয়ালৈকে ষ্টেণ্ডত দেখা দেখিয়ে নাই। ঐ, তাৰ কিবা এটা হৈছে বুজিছ? নাজানো আৰু মই দেই। ইয়াক আমি ফোন কৰিলেহে নাপাওঁ, তাৰ ঘৰৰ পৰা আকৌ ফোনটো ঠিকেই আহি থাকে। তই অলপ বেছিয়ে ভাবিছ। আৰু সি কেনেকুৱা অকৰ মকৰতে দেখা নাই। আগতে তাৰ মুখৰ মাতেই নাছিল, এতিয়া আমাৰ লগত পৰিহে তাৰ মুখৰ মাত ফুটিছে। বেদ, কিন্তু এই নিবুকা চমনবোৰে আকৌ খাটাৰনাক ওলায়। ওলাব পাৰে, কিন্তু অনিমেষ তেনেকুৱা ভেজাল নহয়। মই বুকু ডাঠি ক'ব পাৰোঁ, তাৰ অন্তৰখন একেবাৰে চাফা। অনু, কি হ'ল? তই আজি ইমান সোনকালে আহিলি যে? তোৰ গা বেয়া নেকি? নাই মা, মই ঠিকে আছোঁ। তুমি কামলৈ নোযোৱা? জীওক অকলে এৰিনো কেনেকৈ যাবি? আৰু এই প্ৰজ্ঞা, তাই কেতিয়া ওলাই গ'ল গমেই নাপালোঁ। মা,
তোমাক কথা এটা ক'বলৈ আছিল তুমি মোক কেৱল ভুল নুবুজিবা আৰু গালিও নাপাৰিবা আৰে প্ৰথমে কথাটোতো ক তাৰমানে মানে আচলতে মা ক আকৌ আহক অনু এইবোৰ কি আৰু তহঁতি কি সাহসত মোৰ ঘৰলৈ সোমাই আহিলি এতিয়া ওলা বুলি কৈছো নহয় ওলা মোৰ ঘৰৰ পৰা ৰবা মা এওঁলোক নিজ ইচ্ছাৰে ইয়ালৈ অহা নাই আহিব বিচৰা নাছিল মইহে এওঁলোকক আমাৰ ঘৰলৈ লৈ আনিছোঁ এওঁলোক চহৰ এৰি যাবলৈ ওলাইছিল মই মা এওঁলোক এতিয়াৰ পৰা আমাৰ ঘৰতে থাকিব মানে এওঁলোকৰ যিজনীয়ে বিভূতি ফুকনক মই তাইৰ পৰা আত্মসাত কৰি লুকুৱাই ৰাখিছো বুলি কৈ আমাৰ ওপৰত কেছ জাপি দিছিল সেই মানুহজনী আজি তোৰ বাবে মাৰাতকৈ ডাঙৰ হ'ল নাই হোৱা মা সতিনী হয় তাই মোৰ সতিনী সপোন তুমি পুৱতিৰ তৰা হেঁপাহ তুমি পুৱতিৰ তৰা সপোন তুমি পুৱতিৰ তৰা হেঁপাহ তুমি পুৱতিৰ তৰা মানে এওঁলোকৰ কি বুলি ভাবিছ তই মাৰো এই কোন হয় তই নাজানো জানো মা কিন্তু তুমি বহুত কথাই নাজানা আৰু মোৰ জনাৰ কোনো ইচ্ছাও নাই তই দুটকা কি ঘটিবলৈ আৰম্ভ কৰিলি নিজকে বহুত কিবা কিবি বুলি ভবা হলি
তই কি ভাবিছিলি তোৰ মতে মই চলিম তই যি কবি মই তাকেই মানিম তই যিদৰে ইহঁতক ইয়ালৈ আনিছ এতিয়া সেইদৰে ইহঁতক ইয়াৰ পৰা উলিয়াই দে তুমি মোক বুজিবলৈ চেষ্টা কৰা মা মই এনেকুৱা কৰিব নোৱাৰো তই নোৱাৰো বুলি ক'লেই নহ'ব সেয়া তোৰ মাৰ আদেশ মা তুমি যি আদেশ দিয়া মই নিসংকোচেৰে পালন কৰিম কিন্তু মই এইটো কাম কৰিব নোৱাৰিম মা তুমি এবাৰ মোৰ কথাখিনি শুনা হনো তোৰ একো কথাই মই নুশুনো তোৰ মাৰ আতকৈ সেই মানুহজনী আজি তোৰ বাবে ডাঙৰ হ'ল মা তুমি মোক ভুল বুজিছা নাই মই একদম সঁচাটোৱে বুজিছো আচলতে তোক বুজি পোৱা মোৰ বহুত দেৰিয়ে হ'ল সেই মানুহজনী যাৰ বাবে মই মোৰ সুখৰ সংসাৰখন হেৰুৱালো সেই মানুহজনী আজি তোৰ বাবে মাৰ আতকৈ ডাঙৰ হ'ল সেই মানুহজনী যাৰ বাবে আমাৰ ধুনীয়া জীৱনটো আজি দুখ আৰু সংগ্ৰামেৰে ভৰি পৰিল সেই মানুহজনী আজি তোৰ বাবে মাৰ আতকৈ ডাঙৰ হ'ল নহয় মা সেই মানুহজনী যিজনীয়ে বিভূতি ফুকনক মই তাইৰ পৰা আত্মসাৎ কৰি লুকুৱাই ৰাখিছো বুলি কৈ আমাৰ ওপৰত কেছ জাপি দিছিল সেই মানুহজনী আজি তোৰ বাবে মাৰাতকৈ ডাঙৰ হ'ল নাই কোৱা মা সতিনী হয় তাই মোৰ সতিনী নিশাতি বাগৰে বুকুৰ সাৰথি তুমি অকৰা হেঁপাহে আকাশ চুমিলে সপোনেতি তুমি উশাহে উশাহে নিশাতি বাগৰে বুকুৰ সাৰথি তুমি অকৰা হেঁপাহে আকাশ চুমিলে সপোনেতি যাওঁ বাৰে বাৰে বিচাৰি উশাহৰ ঠিকনা